আপুনি বাড়িখনত কুর কটারি মারি থাকুতেই যাব এফালে ককায়েকে জিদাল দালান ঘর উঠাইছে সাবসুন পরস্পৰৰ মৰম স্নেহ বিলাক একগুট কৰি ৰখা এটা মন্দিৰ গৃহ স্নেহ বন্ধন এই লোকৰ মাক বাপেকে নিজৰ লৰা ছোৱালী বাহিৰত পঢ়িবলে যোৱাটো বিচাৰে আৰু আমাৰ আটাই কিটা যদি আটৰি যায় আমিনো কাক লৈ জীয়াই থাকিম স্নেহ বন্ধন আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 আৰু 10:30